এভৰিৱান নমস্কাৰ হ'লো মই পুনৰ মোৰ চেনেলতে আপোনালোকক সকলোকে স্বাগতম জনালোঁ। বহুত দিনৰ মূৰত আহিলোঁ আপোনালোকৰ মাজত পুনৰ। ইমান দিন হৈ গ'ল মোৰ আজি অপাৰেশ্যন কৰা মোৰ 23 দিন মানে হৈ গ'ল। এতিয়া লাহে লাহে মই ভাল পাইছোঁ, সুস্থ হৈ উঠিছোঁ। সেইকাৰণে ভাবিলোঁ কিমান দিন আৰু ভিডিঅ' নিদিয়াকৈ থাকোঁ, এটা ভিডিঅ' দিওঁৱেই। সেইকাৰণে পাপৰৰ মই বহুত টেষ্টি এটা ৰেচিপি বনাই থৈ দিছিলোঁ। সেই ৰেচিপিটো মোৰ শ্বেয়াৰ কৰা হোৱা নাছিলে, তো সেই ৰেচিপিটোৱে মই আপোনালোকৰ মাজত আজি আগবঢ়াবলৈ গৈ আছোঁ। তো ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই যাওক মই পাপৰৰ ৰেচিপিটো কি ধৰণে বনালোঁ, আৰু ভিডিঅ'টো স্কিপ নকৰি চাব দেই শেষলৈ। পাপৰ সেকি ল'ম, যিহেতু মই পাপৰৰ চব্জি বনাম, তো পাপৰ সেকি ল'ম। ইয়াতে পাপৰকেইখন বহুত ডাঙৰ ডাঙৰ হয়, তো ফল্ড কৰি লৈ এনেকৈ সেকি ল'ম। মই গোটেইকেইখন পাপৰ সেকি ল'ম। এখন হৈ গৈছে, পাপৰকেইটা সেকি হৈ গ'ল মোৰ। মই এইখিনি সেমেকি নাযাবৰ কাৰণে এটা চফা কেৰি বেগত এনেধৰণে ভৰাই থ'লোঁ। মই 4টা পাপৰ সেকি ল'লোঁ। এইখিনি এতিয়া মই কাটি মাৰি থৈ দিম, যাতে বতাহ নালাগে আৰু এইখিনিও যাতে মানে সেমেকি নাযায়। তো তেনেকৈ বান্ধি কিনে থৈ দিম মই এতিয়া। তাৰপিছত মই এতিয়া ইয়াত কেৰাহীটোতো আছেই, ইয়াতে মই এতিয়া দিম দেশী ঘি, দেখিবলৈ পাইছে। দুটা দিয়াৰ পিছত মই এতিয়া ইয়াতে দিম চব আৰু কালজিৰা, তাৰপিছতে দিম এতিয়া মই জিৰা, তাৰপিছত ইয়াতে এড কৰিম মই কাটি থৈ দিয়া আদা, এতিয়া মই ইয়াতে দিম পিঁয়াজ কাটি থৈ দিয়া, পুৰা মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ, তাৰপিছতে কেঁচা জলকীয়া, তাৰপিছতে ইয়াতে দিম মই এতিয়া নিমখ, দৈ লৈ লৈছোঁ মই ইয়াতে দিবলৈ।
হালধিৰ গুড়িও দি দিলোঁ একেবাৰতে তাৰপিছত এইখিনি ধুনীয়াকৈ এতিয়া ফেটি ল'ম মিক্স কৰি আৰু যিসকলে মোৰ চেনেলটো আজি ফাৰ্ষ্ট চাইছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ফাৰ্ষ্টতে আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নপাহৰিব আৰু পাপৰকেইখন ভাঙি ভাঙি দিয়া হোৱাৰ পিছতে চাৰিওফালে লুটিয়াই পুটিয়াই দিয়াৰ লগে লগে গেছটো বন্ধ কৰি দিলে হৈ গ'ল কাৰণ পাপৰখিনি ইমান বেছি সিজি যাব নালাগে এখন মোৰ এতিয়া চাৰিওফালে লুটিয়াই পুটিয়াই হৈ গ'ল এতিয়া মোৰ হৈ গ'ল চব্জিখন ৰেডি এতিয়া পাপৰৰ চব্জি হৈ গ'ল ৰেডি মোৰ চব পাপৰ ভাজিখন ৰেডি হৈ গ'ল মোৰ এতিয়া আৰু ইয়াৰে সোৱাদটো খুব ধুনীয়া মিঠা জ্বলা লাগিছে খাবলৈ খুব বঢ়িয়া লাগিল মোৰ খাই আৰু ৰেচিপিটো কেনে লাগিল আপোনালোকে জনাবলৈ নাপাহৰিব আৰু যদি ভাল লাগিল এবাৰ বনাই খাই চাব তো আজিলৈ ইমানতে গাইজ ৰেচিপিটো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু যদি এনেধৰণে গাটো ভাল লাগি থাকে মোৰ তেতিয়াহ'লে মই আৰু ৰেচিপি লৈ আহি থাকিম ধুনীয়া ধুনীয়া তো সেইকাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব দেই আৰু যাতে নতুন ভিডিঅ'বোৰ চাই গৈ থাকিব পাৰে আপোনালোকে তেতিয়াহ'লে আজিলৈ বাই বাই চি ইউ এগেইন